স্বাগতম কুন্তলা কিচেনলৈ। আজি এটি বিশেষ ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটোৰ নাম হৈছে এতিয়া নকওঁ পিছত ক'ম বাৰু। আজি মোৰ ঘৰত আলহী আহিব আৰু মোৰ ঘৰত পাচলি মাত্ৰ আছে এইকেইটাই, গতিকে মই ভাবিলোঁ ইয়াৰে এটা স্পেচিয়েল ৰেচিপি বনাওঁ আৰু লগতে ৰেকৰ্ডিঙো কৰোঁ। এতিয়া ৰাতি বাজিছে 8 আৰু 8 বজাত মই বজাৰলৈ গৈ পাচলি কিনি আনি বনোৱাটো অসম্ভৱ, গতিকে মই লুচিৰ লগত খাবলৈকে এই পাচলিকেইবিধ বনাম। আৰু মই ইয়াত লৈছোঁ দুটা পিঁয়াজ, এটুকুৰা আদা পিঁয়াজখিনি মই মিক্সিত পিচি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে পটাগুটিটো পিচি ল'ব পাৰে। আৰু ফুলকবিখিনি মই কাটি হালধি আৰু নিমখ পানীত অকণমান সময় তিয়াই থৈ ভালদৰে ধুই এইদৰে বাতি এটাত লৈ লৈছোঁ। এতিয়া ইয়াত পিঁয়াজ আৰু আদা বটাখিনি মিহলাম। প্ৰত্যেকটো ফুলকবি পাহিত যাতে এই পিঁয়াজ আৰু আদা বটা ভালদৰে লাগে, মিহলি হৈ যায়, সেইটো আমি মন কৰিব লাগিব। পাৰিলে হাতেৰে মিহলাব, মই চামুচৰ সহায়ত মিহলাইছোঁ। খুব কম সময়ত অতি সহজে এই ৰেচিপিটো হয় আৰু খাবলৈ খুব সোৱাদ হয়। এতিয়া মই ইয়াত মিহলাম দৈ। মই দৈ লৈছোঁ 4 টেবুল চামুচ। আমি যে ঘৰত ভাত খাওঁ সেয়া চামুচৰ ব্যৱহাৰ কৰিছোঁ মই। 2 চামুচ, 3 চামুচ, 4 চামুচৰ অকণমান বেছি আছে, মই এইখিনি ইয়াত দি দিছোঁ। এতিয়া এই দৈখিনিও ফুলকবিৰ লগত আমি ভালদৰে মিহলাম, যাতে প্ৰত্যেকটো ফুলকবিৰ থোপাত ভালদৰে দৈখিনি মিহলি হয়। পাৰিলে 10 মিনিটমান থৈ দিব, কিন্তু মোৰ হাতত একেবাৰে সময় নাই, গতিকে মই লগে লগে বনাব লৈছোঁ, কাৰণ আলহী ইতিমধ্যে আধা ভাত পাইছেহিয়ে। এয়া মই ভালদৰে মিহলাই দিলোঁ আৰু আনহাতে মই এখন কেৰাহীত মিঠাতেল গৰম হ'বলৈ দিছোঁ। মিঠাতেল প্ৰায় মই 2 টেবুল চামুচ দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই দি দিছোঁ 1 টিস্পুন চেনি। চেনি দিয়াৰ কাৰণটো হৈছে যে চেনিয়ে ৰংটো ধুনীয়া কৰিব এই যিটো ৰেচিপি মই বনাব লৈছোঁ। পিঁয়াজখিনি ভাজিব লাগিব। পিঁয়াজখিনি সোণালী ৰং হোৱালৈকে ভাজিম আৰু পিঁয়াজখিনি সোণালী ৰং হোৱাৰ লগে লগে ইয়াত মই দি দিম কটা আলুখিনি। মই এইটো ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ। ফ্লেমটো হাই ফ্লেম আছে, এতিয়া সম্পূৰ্ণ হাই ফ্লেমতে মই এইখিনি মই বনাইছোঁ। এইখিনিও আমি ভাজি ল'ম পিঁয়াজৰ লগত ভালদৰে। আৰু আলুখিনি অকণমান ভজা হোৱাৰ পাছতে আমি ইয়াত দি দিম দৈৰে মেৰিনেট কৰি থোৱা ফুলকবিখিনি। আমি মেৰিনেট কৰি যেতিয়া থওঁ ফুলকবিখিনি, তেতিয়া তলত অকণমান দৈ পানী থাকি যায়। দৈখিনি নিদিব, অকল ফুলকবিখিনি দিব। দৈ পানীখিনি আমি ব্যৱহাৰ কৰি ফুলকবিখিনি আলু আৰু পিঁয়াজৰ লগত ভালদৰে সেইদৰে ভাজি ল'ম। ফ্লেম এতিয়াও হাই হৈ আছে। আৰু এতিয়া ইয়াত দিম সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি। মোৰ যদি ৰেচিপিটো ভাল পায়, লাইক কৰিব, শ্বেয়াৰ কৰিব যিমান পাৰে সিমান। আৰু যদি মোৰ চেনেলত নতুনকৈ প্ৰথমবাৰৰ বাবে চাইছে, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। আপোনালোকে আকৌ ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায়। এয়া ভালদৰে মই মিহলাই লৈছোঁ গোটেইখিনি। এতিয়া ফ্লেমটো হাই হৈয়ে আছে আৰু এইদৰে 3-4 মিনিট ভালদৰে ভাজি লোৱাৰ পাছত মই ফ্লেমটো ল' কৰিম আৰু কৰিলোঁ। এতিয়া ল' কৰি মই ঢাকোন মাৰি থৈ দিম। একেবাৰে ল' ফ্লেমত থ'ব, নহ'লে লাগি যোৱাৰ ভয় থাকিব। আৰু এইদৰে আমি থ'ব লাগিব। মই এতিয়া যিখিনি দৈ পানী আছিলে তাত অকণমান পানী মিহলাই দি তাত জিৰা গুড়ি গৰম মছলা দিছোঁ। মছলা আমি ইমানেই ব্যৱহাৰ কৰিম, ইয়াতকৈ বেছি মছলা আমি ব্যৱহাৰ নকৰোঁ। ভালদৰে এইখিনি মছলাখিনি মিহলাই লৈছোঁ আৰু এইখিনিয়ে আমি ফুলকবি আৰু আলুৰ যিখন তৰকাৰী আমি কেৰাহীত থৈছিলোঁ তাত দি দিম। আৰু 10 মিনিটৰ পাছত এয়া অকণমান লগা যেন হৈছে, ইয়াত মই দি দিলোঁ এইখিনি। মন কৰিব যাতে বেছিকৈ আপোনালোকে দৈৰ লগত পানী নিমিহলাই, কাৰণ তেতিয়া বেয়া হ'ব খাবলৈ। ঠিক যাতে ফুলকবি আৰু আলুখিনি ডুব যায়, যিদৰে মই দেখুৱাইছোঁ ঠিক তেনেদৰে বনাব। আৰু ভালদৰে গোটেইখিনি আকৌ এবাৰ মিহলাই ল'ম। এইবাৰ ফ্লেমটো মই হাই ফ্লেম কৰি পেলাই মিহলাইছোঁ। ভালদৰে মিহলি হোৱাৰ পাছত আমি আকৌ ফ্লেমটো মিডিয়াম ল' ফ্লেমলৈ আনিম। এয়া চাওক 70% সিজিছে, বাকীখিনি সিজিব লাগিব। এতিয়া মই ইয়াত দি দিম ঢাকোনখন আৰু ঢাকোন দি সম্পূৰ্ণৰূপে সিজালৈকে ৰ'ব লাগিব। এয়া মই দি দিলোঁ এতিয়া ঢাকোন আৰু ফ্লেমটো মই মিডিয়াম হাই ফ্লেমত ৰাখিছোঁ। কিছু সময় পাছত আমি চাম। এয়া আমাৰ তৰকাৰীখন প্ৰায় হৈছে আৰু ইয়াত এটা মই কেঁচা জলকীয়া ফালি দিছোঁ। ইচ্ছা কৰিলে আপোনালোকে সৰহকৈ দিব পাৰে।
এই ৰেচিপিটোৰ নাম হৈছে ফুলকবিৰ কালিয়া। কিন্তু এতিয়াও ইয়াত পানী মই বেছি দেখিছোঁ, গতিকে পানীখিনি শুকাবৰ কাৰণে ঢাকোনখন খুলি মই অলপমান উতলাম যাতে পানীখিনি শুহি যায়। বৰ বেছি পনীয়া হ'লে ভাল নালাগে, যিহেতু এয়া সম্পূৰ্ণৰূপে সিজিছে। কিন্তু আৰু অকণমান যাতে পানীখিনি শুহি যায় তাৰ বাবে মই কৰিছোঁ। পানী প্ৰায় শুহি আহিছে। এয়া আমাৰ ফুলকবি কালিয়া সম্পূৰ্ণৰূপে তৈয়াৰ হৈ গ'ল। খাবলৈ খুবেই সোৱাদ। আশা কৰোঁ আপোনালোকে মোৰ ৰেচিপিটো চাই ভাল পাব আৰু কেনে বনালে জনাব। বনাব নিশ্চয় দেই, আৰু বনাই পেলাই মোক জনাব যে আপোনালোকে সঁচাকৈ ৰেচিপিটো ভাল পালেনে নাই। এতিয়া মই গেছটো ফ্লেম অফ কৰিলোঁ আৰু এটা চাৰ্ভিং বাউলত মই এইখিনি উলিয়াম আৰু ওপৰত মই অকণমান কটা জলকীয়া দি পেলাই সজাইছোঁ। আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ।